18 টকাৰ পৰা 23 টকালৈ বৃদ্ধি আলু পিয়াজৰ পাইকাৰী দৰ। খুচুৰা বজাৰত আলু পিয়াজ বিক্ৰী হ'ব প্ৰতি কিলো 30 টকা দৰত। আলুৰ পাইকাৰী দাম প্ৰতি কিলো 24 টকালৈ বৃদ্ধি। পিয়াজৰ পাইকাৰী দাম প্ৰতি কিলো 23 টকালৈ বৃদ্ধি। লকডাউনৰ আগদিনা গুৱাহাটীত পিয়াজৰ পাইকাৰী মূল্য আছিল প্ৰতি কুইণ্টলত 1800 টকা। অনুৰূপ দাম আছিল আলুৰো। ইয়াৰ আগতে 2000 টকা বিকিছিল বেংগালুৰু আৰু আগ্ৰা 2600 টকা, আৰু পিয়াজ 1800 টকা বিকিছিল। এইটো আপোনাৰ ৰাজস্থান পিয়াজ, পাটনাটো আপোনাৰ 2000 টকা বিকিছিল। মানে এই ৰাস্তাৰ কাৰণে মালটো এভেলেবল আছে, ক'তো বজাৰত কোনো জেগাত নাই। পিছে বৃহস্পতিবাৰে যোগান বিভাগ, মহানগৰ প্ৰশাসন আৰু কামৰূপ চেম্বাৰ্ছ অৱ কমাৰ্চৰ ত্ৰিপাক্ষিক বৈঠকত নিৰ্ধাৰণ হ'ল পিঁয়াজ আলুৰ প্ৰতি কেজি পাইকাৰী দাম 23 আৰু 24 টকাকৈ। ফলত লকডাউন খোলাৰ লগে লগে খুচুৰা বজাৰত গ্ৰাহকে আলু পিঁয়াজ প্ৰতি কিলো ক্ৰয় কৰিব পাৰিব 30 টকা দামত। মূল্য বৃদ্ধিৰ ক্ষেত্ৰত যাতে অৰাজকতা সৃষ্টি নহয় তাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিম। 24 টকাই নিৰ্ধাৰণ কৰিবলৈ যে চব আলুতে 24 টকা হ'ব এইটো নহয়, তাৰমানে মেক্সিমাম 24 টকা আৰু পিঁয়াজৰ কাৰণে মেক্সিমাম 30 টকা এইটো নিৰ্ধাৰণ কৰা হৈছে। লকডাউন শিথিল হ'লে কিদৰে খাদ্য সামগ্ৰীৰ যোগান ধৰা হ'ব তাৰো নীতি নিৰ্দেশনা দিলে যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰীয়ে। সেই অনুযায়ী যোগান বিভাগে খুচুৰা দোকানীক যোগান ধৰিব আলু পিঁয়াজ। আনহাতে কোনবোৰ দোকান খোলা হ'ব সেয়াও নিৰ্ধাৰণ কৰিব বিভাগে। লকডাউনৰ শিথিল কৰি দিলে যাতে অন্তত ৰিটেইলাৰবিলাকে তাৰমানে হ'লচেলাৰৰ তাত আহি যাতে তেওঁলোকে বস্তু ল'বলগীয়া নহয়, আমাৰ হ'লচেলাৰৰ পৰা আমি নি যাতে তাৰমানে ৰিটেইলাৰক দিব পৰা যায়, সেই চিন্তা চৰ্চা আমি কৰিছোঁ। গুৱাহাটী মহানগৰীত আমাৰ দোকান আছে আৰু আমাৰ দোকানবিলাকত আমি তাৰমানে আলু পিঁয়াজৰ যোগানৰ ব্যৱস্থাটো আমি কৰিম। লকডাউনৰ পূৰ্বে দলনিত পোনা মেলি বঙাইগাঁৱত জিৰণি লৈ থকা মন্ত্ৰী ফণীভূষণে এইবাৰ অসাধু ব্যৱসায়ীৰ বিৰুদ্ধে কঠোৰ হোৱাৰো ইংগিত দিছে। কিন্তু যোগান মন্ত্ৰীৰ এনে নিৰ্দেশে বজাৰৰ জুই নুমুৱাব পাৰিবনে? পাইকাৰী ব্যৱসায়ীক অধিক লাভৰ সুযোগ দি খুচুৰা বেপাৰীক ৰঙা চকু দেখুৱালে সমস্যাৰ সমাধান হ'বনে? কেমেৰা পাৰ্চন ধ্ৰুৱজ্যোতিৰ সৈতে মুন গোস্বামী, DY 365।